মোহিনী মন্ত্ৰ এটা এনেকুৱা মন্ত্ৰ যিটো মন্ত্ৰৰে আপুনি সমস্ত পৃথিৱীক জয় কৰিব পাৰে আপোনাৰ হাতৰ মুঠিত ৰাখিব পাৰিব আপোনাৰ বশ কৰি ৰাখিব পাৰিব এইটো সম্ভৱনে হয় এইটো সম্ভৱ হয় মোহিনী মন্ত্ৰৰ যিকোনো ব্যক্তিকে নিজৰ ফালে মোহিত কৰাৰ আকৰ্ষণ কৰাৰ এটা সৰল উপায় হয় যদি আপুনি এই মন্ত্ৰটো সিদ্ধি কৰি ল'ব পাৰে তেতিয়া আপুনি যাকেই ইচ্ছা আপোনাৰ বস কৰি ৰাখিব পাৰে আপোনাৰ ইচ্ছামতে তেওঁ কাম কৰিব লাগিব আপুনি যাৰ পৰা যেনেকুৱা ব্যৱহাৰ বিচাৰে মানুহে আপোনাক পচন্দ কৰাৰ বাবে মৰম কৰাৰ বাবে আপোনাৰ লগত আপুনি বিচৰা ধৰণে ব্যৱহাৰ কৰাৰ বাবে বাধ্য হৈ যাব মানুহে সেইটোৱে কৰিব যিটো আপুনি বিচাৰে প্ৰিয়দৰ্শক আছামিছ এষ্ট্ৰলজিলৈ আপোনাক স্বাগতম জনাইছোঁ মই এষ্ট্ৰলজাৰ থীৰাজ শৰ্মা ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু কমেণ্টত লিখিব জয়মা লক্ষ্মী প্ৰিয়দৰ্শক যদি আপোনাৰ ব্যক্তিগতভাৱে কিবা সমস্যা হৈ আছে তেনেহ'লে ভিডিঅ'ৰ স্ক্ৰীণত দিয়া নাম্বাৰত আমাৰ সৈতে যোগাযোগ কৰিব আমি আপোনাৰ সমস্যাসমূহ সমাধান কৰিবলৈ চেষ্টা কৰিম এতিয়া হওক ভিডিঅ'ৰ পৰৱৰ্তী অংশলৈ যাওঁ মোহিনী এই শব্দটো আহিছে সমুদ্ৰ মন্থনৰ পৰা যেতিয়া সমুদ্ৰ মন্থন হৈছিল তেতিয়া তাৰ পৰা অমৃত ওলাইছিল আৰু বিষ ওলাইছিল বিষখিনি ভগৱান শিৱে সেৱন কৰিছিল আৰু অমৃতখিনি অসুৰে লৈ গৈছিল দেৱতাসকলৰ বাবে এইটো বহুত বিপদজনক কথা আছিল সেয়েহে শ্ৰীহৰি বিষ্ণুৱে মৈনীৰ ৰূপ ধাৰণ কৰি অসুৰৰ পৰা অমৃতখিনি ঘূৰাই আনিছিল মৈনী ৰূপ ধাৰণ কৰাৰ পিছত অসুৰসকল যি ইমান দক্ষ আছিল কাৰো কথাত পতিয়ন নাযায় সেই অসুৰসকলে নিজৰ শক্তিৰ পাহৰি গৈছিল নিজৰ দক্ষতা পাহৰি গৈছিল নিজৰ বুদ্ধি পাহৰি গৈছিল আৰু মোহিত হৈ গৈছিল ইয়াৰ পৰাই মোহিনী মন্ত্ৰৰ আৰম্ভণি হৈছিল আমাৰ আধ্যাত্মিকতাত নজনাকৈ বহুত মন্ত্ৰ আছে আৰু এই সকলোবোৰ মন্ত্ৰ সাৰ্থক হয় আজিও এই মন্ত্ৰবোৰ যিয়ে ব্যৱহাৰ কৰে তেওঁ ভৱিষ্যতৰ বিজেতা হৈ যায় চৰ্ত এটাই যে পজিটিভলি হৈ থাকিব লাগিব আপোনাৰ চৰিত্ৰ মোহিনী মন্ত্ৰৰ প্ৰত্যক্ষ সম্বন্ধ শ্ৰীহৰি বিষ্ণুৰ সৈতে আছে যদি আপোনাৰ মনত কিবা ভুল বিচাৰধাৰা আছে যদি আপুনি কাৰোবাক বেয়া ভাৱত বশীকৰণ কৰিব বিচাৰে আপুনি বিচাৰে যে কোনোবা এজন ব্যক্তিক বস কৰোঁ আৰু মোৰ গোলাম বনাই ৰাখোঁ তেওঁৰ দ্বাৰাই মোৰ সকলোবোৰ কাম কৰাই লওঁ নাইবা সন্মুখৰজনৰ কিবা এটা ক্ষতি কৰি দিওঁ তেনেকুৱা ক্ষেত্ৰত ভুলতেও এই মন্ত্ৰটোৰ সাধনা নকৰিব এই মন্ত্ৰটোৱে যদি আপোনাক সকলোবোৰ দিব পাৰে তেনেহ'লে সকলোবোৰ আপোনাৰ পৰা ল'বও পাৰে যদি আপুনি বেয়া কামত ইয়াক ব্যৱহাৰ কৰে ভাল মনেৰে কৰক শুদ্ধ মনেৰে কৰক এই মন্ত্ৰটো কেৱল দহ মিনিটতে সিদ্ধি কৰিব পাৰি আৰু এইটো একো ডাঙৰ কথা নহয় এই মন্ত্ৰটোৰ দ্বাৰা বহুত মানুহ সফল হৈছে এই মন্ত্ৰটোৰ বহুত সফলতাৰ কাহিনী আছে সম্পূৰ্ণ ভিডিঅ'টো চাব স্কিপ নকৰিব একো ভুল নকৰিব সঠিকভাৱে মন্ত্ৰটো উচ্চাৰণ কৰিব কেনেকৈ জব কৰিব লাগে মন্ত্ৰটো ভালদৰে বুজি ল'ব মুইনী শব্দৰ অৰ্থই হ'ল এনেকুৱা সন্মুখৰজনে মোহিত হৈ যাব আপোনাৰ বাবে আপুনি আপোনাৰ শাহুক আপোনাৰ স্বামীক আপোনাৰ পত্নীক আপোনাৰ প্ৰেমিক আপুনি যিটো অফিচত কাম কৰে যদি বছ আপোনাৰ কামত সুখী নহয় আপুনি যিমানেই ভাল কাম নকৰক কিয় তেওঁ আপোনাৰ কামত সন্তুষ্ট নহয় তেওঁৰ স্বভাৱটোৱে তেনেকুৱা তেতিয়া আপুনি এই মন্ত্ৰটোৰ প্ৰয়োগ কৰিব পাৰে সেই ব্যক্তিক মোহিত কৰাৰ বাবে আপুনি সঁচা হৃদয়ৰে কাৰোবাক ভাল পায় তেওঁ আপোনাক ভাল পায় কিন্তু আপোনালোকৰ বিবাহ হ'ব পৰা নাই তেওঁক আপোনাৰ প্ৰতি ভালদৰে আকৰ্ষিত কৰিব পৰা নাই তেতিয়া এই মন্ত্ৰটোৰ প্ৰয়োগ কৰিব পাৰে যদি আপোনাৰ শাহুৰ বাবে ঘৰৰ পৰিৱেশটো বহুত অশান্তিদায়ক হৈ পৰিছে তেওঁ আপুনি আৰু আপোনাৰ স্বামীৰ মাজত কাজিয়া পেচাল লগাই দিয়ে আপোনাৰ কথা সকলোকে লগাই থাকে ঘৰৰ পৰিৱেশটো লাহে লাহে বেয়াৰ ফালে গতি কৰি আছে এনেকুৱা অৱস্থাত এই মন্ত্ৰটো প্ৰয়োগ কৰাৰ ফলত আপোনাৰ শাহুৱে আপোনাৰ নিজৰ ছোৱালীৰ দৰে মৰম কৰিব অতি সহজতে তেওঁ মোহিত হৈ যাব যদি আপোনাৰ স্বামীয়ে আপোনাক গুৰুত্ব নিদিয়ে আপোনাৰ হাতৰ মুঠিত তেওঁ নাই অথবা আপুনি দাম্পত্য সুখ প্ৰাপ্তি কৰা নাই ঘৰখন ভাঙি যাবলৈ ধৰিছে তেতিয়া আপুনি এই মন্ত্ৰটোৰ প্ৰয়োগ কৰিব পাৰে কেতিয়াবা কেতিয়াবা অজানিতে আপোনাৰ মিত্ৰই আপোনাৰ শত্ৰু হৈ যায় সৰু সৰু ভুল বুজাবুজি হয় আৰু সেই ভুল বুজাবুজিবোৰ শেষেই নহয় এনেকুৱা অৱস্থাতো আপুনি এই মন্ত্ৰটোৰ প্ৰয়োগ কৰিব পাৰে আপোনাৰ মিত্ৰজন আকৌ আপোনাৰ মিত্ৰ হৈ যাব অৰ্থাৎ শুদ্ধভাৱেৰে পজিটিভ বিচাৰধাৰ সৈতে আপুনি এই মন্ত্ৰটো সিদ্ধি কৰিব এশ শতাংশ আপুনি সাৰ্থক হ'ব পাৰিব আহক জানি লওঁ কেতিয়া কৰিব কেনেকৈ কৰিব কেনেকৈ দহ মিনিটত সিদ্ধ কৰিব এই আচৰিত ধৰণৰ চমৎকাৰীক মন্ত্ৰটো শুক্লাবক্ষত আপুনি এইটো আৰম্ভ কৰিব পাৰে কেৱল এটা দিনতে সিদ্ধি কৰিব লাগে কেৱল এটা দিনতে দহ মিনিটৰ ভিতৰত সিদ্ধি হৈ যাব এই মন্ত্ৰটো শুক্লাবক্ষৰ বৃহস্পতিবাৰে এই মন্ত্ৰটোৰ সম্বন্ধ ভগৱান বিষ্ণুৰ সৈতে আছে সেয়েহে বৃহস্পতিবাৰে কৰিব বৃহস্পতিবাৰৰ দিনা শুদ্ধ বস্ত্ৰ পৰিধান কৰিব হালধীয়া নাইবা ৰঙা বস্ত্ৰ পৰিধান কৰিব এই মন্ত্ৰটোৰ চৰ্ত এটাই যে এই মন্ত্ৰটো কেৱল ৰাতিৰ সময়তে সিদ্ধি কৰিব লাগিব সূৰ্যৰ পোহৰত এই মন্ত্ৰটো সিদ্ধি নহয় কাৰণ এই মন্ত্ৰটো মোহিত কৰা মন্ত্ৰ হয় যিটো ৰাতিৰ সময়ত কৰিলে দুগুণ পৰিমাণে ই শক্তিশালী হৈ উঠে আপুনি এটা ৰূপৰ পাত্ৰ ল'ব যদি ৰূপৰ পাত্ৰ নাই তামৰ নাইবা পিতলৰ পাত্ৰ ঘৰৰ মন্দিৰৰ পৰা ল'ব পাৰে এতিয়া সেই পাত্ৰটোত কেচৰ ভৰাই ল'ব অলপ কেচৰ কেচৰ আপুনি পূজাৰ সামগ্ৰী বিক্ৰী কৰা দোকানত পাব আৰু তাত অলপ হালধিৰ গুড়ি ভৰাই দিব এতিয়া আপুনি গংগাজলেৰে কেচৰ আৰু হালধিখিনি মিহলি কৰি পেষ্ট বনাই ল'ব এটা কৰ্পূৰ টুকুৰা পিচি লৈ পাউদাৰ কৰি ল'ব আৰু পিচি লোৱা কৰ্পূৰখিনি পাত্ৰতে ভৰাই দিব তাৰপিছত ভগৱান বিষ্ণুদেৱৰ ফটো নাইবা মূৰ্তিৰ সন্মুখত ৰাখিব থিয় কৰি এখন হালধীয়া কাপোৰৰ ওপৰত ভগৱান বিষ্ণুদেৱক ৰাখিব শ্ৰী হৰি বিষ্ণুক হালধীয়া আৰু চন্দনৰ ফুট দিব শুদ্ধ বস্ত্ৰ পৰিধান কৰিব আপোনাৰ মুখখন উত্তৰ দিশৰ ফালে কৰি ৰাখিব আপোনাৰ ঘৰৰ মন্দিৰত বহি মন্ত্ৰটো সিদ্ধি কৰি ল'ব কাৰণ এই মন্ত্ৰটো বহুত পবিত্ৰ বহুত সাৰ্থক মন্ত্ৰ হয় উত্তৰফালে মুখ কৰি বহি নিজৰ ইষ্টদেৱক স্মৰণ কৰক নিজৰ মনটো অলপ শান্ত কৰি লওক একো বেয়া চিন্তা মনত নাৰাখিব কোনো ব্যক্তি বিশেষৰ নাম তথা কোনো ব্যক্তি বিশেষৰ চেহেৰা মনত নেপেলাব অন্যথা এই মোহিনী মন্ত্ৰটোৱে কেৱল সেই ব্যক্তিৰ বাবে কাম কৰিব ভগৱান বিষ্ণুৰ সন্মুখত বহি প্ৰণাম কৰক আৰু কওক যে মই মোহিনী মন্ত্ৰটো সিদ্ধি কৰিব ওলাইছোঁ আৰু এই মন্ত্ৰটো যাতে সৰ্বব্যাপী হয় এই মন্ত্ৰটোৱে জগত মোহিত কৰক মই যাকেই ইচ্ছা কৰোঁ তাকেই যাতে মোহিত কৰিব পাৰোঁ মোৰ প্ৰতি যাতে সকলোৱে সন্তুষ্ট হৈ থাকে এনেদৰে কৈ আপুনি প্ৰণাম কৰক একো ভোক প্ৰসাদ বিষ্ণুদেৱৰ সন্মুখত আগবঢ়াব নালাগে যিটো পাত্ৰত আপুনি কেঁচৰ হালধি আৰু কৰ্পূৰ পেষ্ট বনাইছিল সেই পাত্ৰটোত আপোনাৰ হাতৰ অনামিকা আউলিটো ভৰাই দিয়ক ৰিং ফিংগাৰটো যিটো আউলিৰে ফুট দিয়া হয় সেই আঙুলিটো পেজখিনিত গোল গোলকৈ ঘূৰাই থাকিব আঙুলি ঘূৰাই ঘূৰাই পাঁচমালা মন্ত্ৰটো জপ কৰিব লাগিব অৰ্থাৎ এশ আঠবাৰকৈ পাঁচবাৰ ইয়াকে কয় পাঁচমালা ৰাতিৰ সময়ত কৰিব বহুত সোনকালে মন্ত্ৰটো সিদ্ধি হৈ যাব একো দৌৰা দৌৰি নকৰিব ঘড়ীত নাচাব শান্তিপূৰ্ণভাৱে লাহে লাহে কৰিব আপুনি বোৱা ঠাইত আসন পাৰেই বহিব কাৰণ এই মন্ত্ৰটো বহুত পবিত্ৰ হয় ক'লা ৰঙৰ কাপোৰ নিপিন্ধিব স্নান কৰি শুদ্ধ বগা কাপোৰ পিন্ধিব মন্ত্ৰটো এবাৰ মনোযোগেৰে শুনি লওক ওম হ্ৰীং ৰূপৱতী কামিনী চুৱাহা মন্ত্ৰটো আকৌ এবাৰ কৈছোঁ ওম হ্ৰীং ৰূপৱতী কামিনী চুৱাহা এই মন্ত্ৰটো পাচমালা জপ কৰাৰ পিছত ভগৱান বিষ্ণুদেৱক স্মৰণ কৰক আৰু আউলিটো পাত্ৰটোৰ পৰা বাহিৰলৈ উলিয়াই লৈ আহক আৰু আউলিটোত যিখিনি পেষ্ট লাগি আছিলে সেই আউলিটোৰে নিজৰ কপালত এটা ফুট ল'ব বাকী পে'ষ্টখিনি এটা পাত্ৰত ভৰাই ৰাখি দিব পিছদিনাখনৰ পৰা সাতাইছ দিনলৈ নাইবা একৈছ দিনলৈ এই পেষ্টখিনিৰে আপুনি প্ৰতিদিনে ফুট ল'ব প্ৰতিদিনে ফুট লোৱাৰ আগতে অলপ গংগাজল পেষ্টখিনিত মিহলি কৰি ল'ব কাৰণ পেষ্টখিনি শুকাই যাব সেয়েহে প্ৰতিদিনে অলপ গংগাজল মিহলি কৰি ল'ব আৰু ইয়াৰ ফুট কপালত লৈয়ে বাহিৰলৈ ওলাই যাব একৈছ দিন নাইবা সাতাইছ দিন ফুট লোৱাৰ পিছত যিখিনি পেষ্ট ৰৈ যাব সেই পেষ্টখিনি পাত্ৰটোত ৰাখি দিব আৰু ভৱিষ্যতে ক'ৰবাত কিবা কামৰ বাবে যাব বিচাৰিলে ইয়াৰ ফুট লৈয়ে যাব তেতিয়া আপুনি সন্মুখৰ ব্যক্তিজনক মোহিত কৰিব পাৰিব আপোনাৰ প্ৰতিষ্ঠা বৃদ্ধি হ'বলৈ আৰম্ভ কৰিব মানুহে আপোনাৰ প্ৰতি সদায় মোহিত হৈ থাকিব আপোনাৰ নামৰ মালা জপ কৰিব এই দিব্যমোহিনী মন্ত্ৰটো পজিটিভ চিন্তাধাৰাৰে সাধা সাধনা কৰক আৰু ইয়াৰ ফল প্ৰাপ্তি কৰক প্ৰিয়দৰ্শক ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব কাইলৈ আকৌ অপামান্য এটা ভিডিঅ'ত ধন্যবাদ